আজি আপোনালোকৰ বাবে ঝাৰখণ্ডৰ ফেমাছ ধুস্কাৰ ৰেচিপি লৈ আহিছোঁ আৰু ইয়াত বহুতে নিমখীয়া পিঠা বুলিও কয় আৰু এই ধুস্কা বেকিং পাউডাৰ বা সোডা নিদিয়াকৈ বনাইছোঁ কি ধুনীয়াকৈ ফুলিছে দেখিছে তেতিয়াহ'লে আহক ৰেচিপি ষ্টাৰ্ট কৰোঁ আৰু এয়া আপোনালোকে গৰমে গৰমে বুটৰ ঘুগনি বা আলুৰ গ্ৰেভি লগত খাই বহুত ভাল পাব আমাক প্ৰথমতে লাগিব যিকোনো কাপ বা বাটি আপোনালোকে এটা ফিক্স কৰি ল'ব সেইটো দিয়ে যোগ দিব ইয়াতে মই মেজাৰিং কাপ লৈছোঁ আপোনালোকে নৰ্মেল বাটি ল'লেও হ'ব কিন্তু যেটো দি দিয়ে সেইটো দিয়ে দিব চাউল 1 কাপ দি ইয়াতে আপোনালোকে যিকোনো ভাত খোৱা চাউল ল'ব পাৰে কিন্তু উখা চাউল নল'ব আৰু বুটৰ দালি আধা কাপ আৰু 1/4 কাপ বাকলি নাথাকা মাটিমাহৰ দালি লৈছোঁ আৰু এইখিনি একেলগে মিক্স কৰি লৈ ভালদৰে 3-4 বাৰ ধুই লৈছোঁ আৰু এতিয়া পানী ঢালি গোটেই ৰাতি তিয়াই থৈ দিছোঁ ঠাণ্ডাৰ দিন কাৰণে মই গোটেই ৰাতি তিয়াই থৈছোঁ আপোনালোকৰ যদি গৰমৰ দিনত এয়া বনাই তেতিয়াহ'লে 5-6 ঘণ্টা তিয়াই থলেই হ'ব আৰু এয়া ৰাতিপুৱা দেখিছে এয়া কি ধুনীয়াকৈ ফুলি আহিছে এইখিনি এবাৰ এই যিখিনি আমি পানীত তিয়াই থৈছিলোঁ সেইখিনি আঁতৰাই এবাৰ ধুই ল'ব তেতিয়া কেতিয়াবা গোন্ধ থাকি যায় সেইটো আঁতৰি যাব এতিয়া এইখিনি আমি মিক্সি জাৰত একেবাৰে মিহিকৈ গুড়া কৰি ল'ব লাগিব আৰু এইখিনি মই দুভাগ কৰি মিক্সি জাৰত দিম আৰু এতিয়া 1 কাপ পানী লৈছোঁ গোটেইখিনি ইয়াতে নিদিওঁ আধা ইয়াতে দি দিছোঁ আৰু বাকী আধাখিনি আমি পিছৰ বেটছটো যেতিয়া গুড়া কৰিম তেতিয়া দিম আৰু এয়া দেখিছে একেবাৰে মিহি হৈ গৈছে এইখিনি এটা বাচনত গোটেইখিনি উলিয়াই থৈ দিছোঁ আৰু বাকি থকা আধা কাপ পানী আৰু চাউল আৰু বুটৰ দালিখিনি এতিয়া গোটেইখিনি ইয়াতে দি পিনে এইখিনিও ভালদৰে মিহিকৈ পেষ্ট কৰি লৈছোঁ ডেছক্ৰিপশ্যন বক্সত কোনটো বস্তু কিমান পৰিমাণে লৈছোঁ মই গোটেইখিনি ডিটেইলছ দি দিম আপোনালোকে তাতে গৈ চাব পাৰিব এটা ডাঙৰ বাচনত উলিয়াই ল'ব কাৰণ এইখিনি আমি 10 মিনিট হাতেৰে ফেটিব লাগিব এয়া দেখিছে এটা সাইডেদি ফেটিব কাৰণ এবাৰ ক্লকৱাইজ এবাৰ এন্টি ক্লকৱাইজ নকৰিব এটা ডিৰেকশ্যনতে 10 মিনিট হাতেৰে মই দেখুৱাৰ ধৰণে ফেটি ল'ব আৰু 10 মিনিট যদি আমি এই ধৰণে ফেটি লওঁ তেতিয়া আমাৰ পিঠাকেইটা একদম বেলুনৰ নিচিনা ফুলি যাব সেইকাৰণে এইটো প্ৰসেস কৰিব আৰু আমাৰ বেটাৰৰ কনসিস্টেন্সিটো এনেকুৱা ধৰণৰ হ'ব লাগে আৰু যদি আপোনালোকৰ বেছি পাতল হোৱা যেন পায় তেতিয়াহ'লে পিঠাগুৰি অলপ দি দিব পাৰে আৰু যদি বেছি গুটা হৈছে তেতিয়াহ'লে অলপ পানী দি এনেকুৱা ধৰণৰ কনসিস্টেন্সিত থৈ দিব এতিয়া এইখিনি ঢাকি 4 ঘণ্টাৰ কাৰণে থৈ দিছোঁ গৰমৰ দিন হ'লে 2-3 ঘণ্টা থলেই হৈ যাব যেহেতু এতিয়া ঠাণ্ডাৰ দিন সেইকাৰণে 4 ঘণ্টা থৈ দিছোঁ কিনি সময় আমাৰ ফাৰ্মেন্টেশন হওঁতে লাগিব আৰু 4 ঘণ্টাৰ পিছত এয়া দেখিছে কি ধুনীয়াকৈ ফাৰ্মেন্ট হৈ গৈছে মই ক'বই নালাগে আপোনালোকে নিজে দেখি গম পাব আৰু এতিয়া আপোনালোকে যদি গোটেইখিনি একেলগে বনাব নোখোজে পিছদিনাৰ কাৰণে থৈ দিব পাৰে ফাৰ্মেন্ট হোৱাৰ পিছত আপোনালোকে আধা ফ্ৰিজত থৈ দিব পাৰে পিছদিনা বনাব পাৰে 1 ঘণ্টা 2 ঘণ্টা আগে উলিয়াই ল'ব তাৰ পিছত আপোনালোকে বনাব পাৰিব এতিয়া এইখিনিৰো মই আধা আজি বনাম আৰু আধা পিছত বনাম সেইকাৰণে এটা বাটিত আধা উলিয়াই লৈছোঁ আৰু আধা ফ্ৰিজত থৈ দিছোঁ ঢাকি পিনে এতিয়া যিখিনি মই আধা বেটাৰ লৈ লৈছোঁ সেইখিনিত 1/4 টিস্পুন ধনিয়া পাউডাৰ 1/8 টিস্পুন হালধি পাউডাৰ আৰু 1 পিঞ্চ হিঙৰ গুড়া দি দিছোঁ আৰু 1/4 টিস্পুন গোটা জিৰা দিছোঁ লগতে সোৱাদ অনুসৰি নিমখ দিছোঁ যেহেতু ইয়াত পিংক সল্ট হয় 1/4 টিস্পুন দি দিছোঁ কাৰণ এইটো অলপ নিমখটো বেছি হয় সেইকাৰণে আৰু এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ মিক্স কৰি লোৱাৰ পিছত দেখিছে এয়া অলপ গোটা হৈছে আমাক ইয়াতকে অলপ পনিয়া লাগে একেবাৰে পনিয়া নকৰিব মই আপোনালোকক দেখুৱাইছোঁ ইয়াতে 2 টেবুলস্পুন মই পানী দিছোঁ আৰু এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ কনসিস্টেন্সিটো এনেকুৱা ধৰণৰ হ'ব লাগে আৰু এটা লোহাৰ কেৰাহীত মই অলপ
মিঠাতেল গৰম হ'ব দিছোঁ, ভালদৰে ধোঁৱা ওলোৱা গৰম হ'ব দিছোঁ। আৰু যেতিয়া এইখিনি মিঠাতেলখিনি ভালদৰে গৰম হ'ব তেতিয়া ভিডিঅ'ত দেখুওৱা ধৰণে কৰচত ইয়াক এবাৰ লাৰি পিনে ল'ব, লগে লগে লাৰি পিনে আৰু একেবাৰে এটা চেণ্টাৰত দি থাকিব কেৰাহীত। তাৰপিছত এক কৰচ দিয়াৰ পিছত আপোনালোকে লাহে লাহে কৰচেদি এই ধৰণে লাৰি দিব। এয়া দেখিছে কি ধুনীয়াকৈ বেলুনৰ নিচিনা ফুলি আহিছে। আপোনালোকৰো এনেকুৱাই হ'ব মই দিয়া পদ্ধতিত বনালে। আৰু যেতিয়া একদম ভালদৰে ফুলা হৈ যাব তেতিয়া উল্টাই দিব। কিন্তু গেছৰ ফ্লেম আমি প্ৰথম অৱস্থাত হাইত দিছিলোঁ, কিন্তু যেতিয়া আমি পিঠাগুড়িটো ঢালি দিছোঁ তেতিয়া গেছৰ ফ্লেমটো ল'ত ৰাখিব, তেতিয়াই ভিতৰটো ভালদৰে সিজি যাব। আৰু তাৰপিছত উলট পালট কৰি ৰংচঙীয়া হোৱালৈ দুইটা ফাল আমি ভাজি লৈছোঁ। এয়া দেখিছে কি ধুনীয়া গল্ডেন কালাৰ হৈ গৈছে। এতিয়া নমাই থৈছোঁ। আৰু এয়া আৰু এটা আপোনালোকক দেখুৱাই দিছোঁ, প্ৰত্যেকবাৰতে এবাৰ লাৰি দিব পিঠাগুড়িখিনি। আৰু আপোনালোকে এয়া গৰমে গৰমে বুটৰ ঘুগনি বা এতিয়া মটৰো ওলাইছে মটৰৰ ঘুগনি, আলুৰ গ্ৰেভিৰ লগত খাব, বহুত ভাল লাগিব। আৰু এটা মই ভিতৰটো ফালি পিনে দেখুৱাইছোঁ, দেখিছে ভিতৰখনটো কি ধুনীয়া ফুফুলা হৈছে আৰু কোমলো হৈছে। এয়া মই বুটৰ ঘুগনিৰ লগত খাইছোঁ। আৰু ভিডিঅ'টো চাই যদি ভাল লাগিছে তেনেহ'লে প্লিজ ৰেচিপিজ এণ্ড লিভিঙত ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকলে অলৰেডি ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ জনাইছোঁ।